ইংরাজি সাহিত্য ছাত্র পশ্চিম যুক্তিবাদী আবেগ আর যুক্তিবাদের উপর গড়ে উঠা সমাজ ব্যবস্থা আর আমার প্রাচ্যর আধ্যাত্মিকতাবাদের উপর গড়ে উঠা সমাজ ব্যবস্থার উপর সারর বিস্তর জ্ঞান আছে আর স্যার বড় সৌভাগ্যবান যে স্যারে পশ্চিমীয় সাহিত্য প্রায় একাত্ম হয়েছে আর আমার আধ্যাত্মিকতাবাদের স্যার খুব সুন্দরভাবে একাত্ম হয়ে আছে মানুষের চিন্তা চর্চা সম্পর্ক ইমান ধুনিয়াকে উত্থাপন করলে কথাকিটা কলে তাক আমি আমার ভাষায় আমি প্রকাশ করব নো সারক আমি বহুত বহুত ধন্যবাদ জানাইছো আর আমার আমি আশা রাখিছো সারকও মানে ঈশ্বরে সু স্বাস্থ্য দিয়ক আগলে আমার মাজত আহিব লাগিব ভাল ভাল কথা কব লাগিব আমি ভাল ভাল কথা শুনিম আমি তার কারণে আশারে বাদ চাই আছো যে কি নহোক এতিয়া আমি পাছৰ কাৰ্যসূচীত আহিছো এতিয়া আমাৰ সমজুৱা কাষা আছে তাৰ আগে আগে এটা অনুষ্ঠান আছে অকণমান যে আমাৰ চালক এজন মানুহে আদৰণি জনাব মোক নামটো দিয়া নাই কিন্তু কথাটো কৈছে প্ৰথম কাৰ্যসূচীটো মই কৰি লৈছো চালক আদৰণি জনাব তাৰ পাছতে এটা কাৰ্যসূচী আছে চালৰ নাতি অৰিন্দ বৰঠাকুৰে এটা কবিতা আবৃত্তি কৰিব আমাৰ আদৰণি অনুষ্ঠানটো হওক তারপর অরিন্দ বরঠাকুরে মানে কবিতা আবৃত্তি করব মই নাম কোৱা নাই আৰু ৰাইজে জনাইছে এতিয়া কবিতা আবৃত্তি আছে কবিতা আবৃত্তিৰ পাছত আচলতে সমজুৱা আকাশ আৰু মোৰ পটককৈ কোণত থাকি গৈছিলে বিশিষ্ট অতিথিৰ ভাষণ আছে আমাৰ ফুকন নাগৰী আছে গতিকে কবিতা আবৃত্তিৰ পাছত আমাৰ বিশিষ্ট অতিথিৰ ভাষণ আছে তাৰ পাছতহে সমজুৱা অনুষ্ঠান থাকিব এতিয়া কবিতা আবৃত্তি কৰিবৰ কাৰণে আমি আহ্বান জনাইছো ব্যক্তিসকল আজি মই ককাত লৈ দুষাৰি কবিতা আকাৰত লিখি আনিছো মোৰ ককা তোষেশ্বৰ নামৰ মোৰ আছে এজন ককা নকল দাঁত লগাই লৈ হৈ থাকে সফল ডেকা ককাই বোলে গৰিসাগৰৰ প্ৰিন্সিপাল আছিল গৈছিল বোলে মপেট
মপেড চাইকেল চলায়। এতিয়া ককা মগ্লোত থাকে। সকলোৱে ককাক বৰঠাকুৰ ছাৰ বুলি জানে। ককাই বোলে অংক আৰু ইংৰাজী পঢ়াইছিল, সকলো ছাত্ৰ ভালদৰে বুজি পাইছিল। ককাই মোক খং নকৰে, মৰমতে মোক নাতিকণ বোলে। ককাই হাতত কোৰ লৈ কাম কৰি বাৰীত কাম কৰি থাকে, কাৰো কথালৈ কেৰেপ নকৰে। জ্বৰ কাহ হলে ককা কোঙা হৈ পৰে, দৰৱ খাই ভাল পায়, নিজকে ডেকা বুলি ভাবে। ককাই ডাঙৰ ডাঙৰ কিতাপ পঢ়ি থাকে, ওচৰত কি হৈছে ক'ব নোৱাৰে একোকে। পঢ়ি পঢ়ি ককাই লিখিছে বহু কিতাপ, আজিহে জানিলো ককাৰ জ্ঞানৰ প্ৰদাপ। ধন্যবাদ। আমি অৰিন্দম বৰঠাকুৰক আমি ধন্যবাদ জনাইছোঁ, ইমান সৰুতে বৰ সুন্দৰভাৱে নিজৰ ককাকক লৈ কবিতা লিখিছে আৰু আবৃত্তি কৰিছে। এতিয়া আমি বিশিষ্ট অতিথি হিচাপে আমন্ত্ৰণ কৰি অনা যোগেশ কিশোৰ ফুকন নাগৰীয়াক তেখেতৰ বিশিষ্ট অতিথি ভাষণ দিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। সঞ্চালকৰ আসন গ্ৰহণ কৰা দিখৌমুখ মহাবিদ্যালয়ৰ মাননীয় অধ্যক্ষ পবিত্ৰ প্ৰাণ ডাঙৰীয়া, গ্ৰন্থ উন্মোচনৰ দায়িত্বত থকা আৰু অতি সুন্দৰ বক্তৃতাৰে আপ্লুত কৰি তোলা মোৰ শ্ৰদ্ধাৰ তুৱাৰাম খনিকৰ ছাৰ, বন্তী উত্তোলন কৰা মাননীয় সভাৰাম আউ ডাঙৰীয়া, মঞ্চত আছে আজিৰ এই সভাৰ মূল কেন্দ্ৰ বিন্দু স্বৰূপ গ্ৰন্থ প্ৰণেতা তোষেশ্বৰ বৰঠাকুৰ দেৱ দেৱ নহয় মোৰ পিতৃতুল্য, তেখেতক মই প্ৰথম দিনা লগ পাওঁতেই দেউতা বুলি মাতিলোঁ আৰু সেইজন এতিয়া মোৰ পিতাদেউ বুলিয়ে কৈছোঁ। মোৰ পিতাদেউৰ এই সভা, এই সভাত সন্মুখত দেখিছোঁ ইমানখিনি বিজ্ঞ লোক। এই বিজ্ঞ লোকসকলে সভাখন শুৱনি কৰিছে, গাম্ভীৰ্য বৃদ্ধি কৰিছে। এই সভাত লৈ মই উপস্থিত হৈছোঁহি মাত্ৰ আপোনালোকৰ মুখ ছবি চাবলৈ। মই এই ঠাইডোখৰলৈ এইফালে পাৰ হৈ গৈছোঁ, কিন্তু বুৰঞ্জীয়ে আঁঠুৰা বুৰঞ্জী প্ৰসিদ্ধ বুলি মই জানো, হলেও সকলো বুৰঞ্জী নাজানো। পোৱা ওচৰতে আছে বীৰ প্ৰসৱিনী শিৱসাগৰ, ঐতিহাসিক শিৱসাগৰ। সেই শিৱসাগৰৰ পূব দিশত এয়া মোগলৌ পুখুৰীৰ নাম শুনিছোঁ। এই ঠাইখনত আমি আমগুৰিৰ পৰা ভালেকেইজন আহি উপস্থিত হৈছোঁহি আৰু আপোনালোক সমবেত হৈছে এই ঐতিহাসিক মোগলৌ পুখুৰীৰ পাৰত। ইয়াৰ গ্ৰন্থ প্ৰণেতা বৰঠাকুৰ পিতাদেউৰ মুখতে শুনিলোঁ এয়া মোগলৌ পুখুৰীৰ ইতিহাস। এই ইতিহাসত জড়িত হৈ আছে স্বৰ্ণময় আহোম যুগৰ সেই কাহিনী, সেই কাহিনী ৰাজস্বৰ সিংহ, পুৰংগ নয়নী আদিৰ কথা আমি কিতাপত পঢ়িছিলোঁ, কিন্তু দেখিছোঁ ইয়াৰ জলৰাশীয়ে তীৰ বিৰাই আছে মোগলৌ পুখুৰী। আৰু এটা কথা, আধুনিকভাৱে ইয়াত এটা শিক্ষা অনুষ্ঠান, অনেক শিক্ষানুষ্ঠান হৈছে আৰু কাছ সংৰক্ষণৰ
আপুনি বাঁহ চাদে বহে জীৱনৰ সমাজৰ এডাল সোণালী সাঁকো কবিয়ে কৈছে যে চৌদিশে ধূপৰ পাহাৰ প্ৰতিটো বনৰ পাত দাং খাই মিনা কৰা ৰূপ জাতিষ্কাৰ ইয়াত পুৰঞ্জীৰ কোন চেকুৰা জিলিকে যিফালে চাই সেইফালে দীপা বৰঠাকুৰ আমাৰ আমগুৰিৰ বোৱাৰী অমৰ বৰঠাকুৰ জোঁৱাই মোৰ ভাতৃ সুলভ ভাতৃৰ দৰে এই সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো যে আজিৰ এই বিজ্ঞ সভা বা বৌদ্ধিক সভা আয়োজন কৰি আমাক ইয়াত উপস্থিত হোৱাৰ সৌভাগ্য দিলে। বাৰু মূল কথালৈ আহিছো, আজি এইখন গ্ৰন্থ উন্মোচনী সভা। এই গ্ৰন্থ উন্মোচনী সভাই কি দেখুৱাইছে সেই সম্পৰ্কে, কি প্ৰমাণ কৰি দেখুৱাইছে সেই সম্পৰ্কে উন্মোচক ডাঙৰীয়াই খনিকৰ ছাৰে সুন্দৰকৈ দাঙি ধৰিছে। ইয়াত কেৱল গ্ৰন্থৰ কথা বা জ্ঞানৰ কথা ইয়াত কি হ'ব সমাৱেশ ঘটিছে। ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতি এইবিলাক প্ৰণেতা ডাঙৰীয়াই প্ৰণেতা বৰঠাকুৰ ডাঙৰীয়াই পুৰাণ কাহিনী নামেৰে প্ৰথম খণ্ড যুগুতাই আগবঢ়াইছে। ভাৰতবৰ্ষৰ এই পুৰাণ কাহিনী ভাৰতবৰ্ষৰ আৰ্য সভ্যতাৰ দান। আৰ্য সভ্যতা ভাৰতবৰ্ষৰ উত্তৰ ভাৰতৰ এক প্ৰাচীন সভ্যতা। এই সভ্যতাই গোটেই ভাৰতবৰ্ষকে প্লাৱিত কৰিছে পৌৰাণিক সংগতি। তিনিখন প্ৰখ্যাত নদী সিন্ধু গংগা আৰু সৰস্বতী, সিন্ধু গংগা সৰস্বতীৰ পাৰত আৰ্যবৰ্ষত বেদধ্বনি উঠিছিল, তাতে ৰচনা হৈছিল চাৰিবেদ আৰু গীতা ৰচনা হৈছে, ৰামায়ণ মহাভাৰত ৰচনা হৈছিল। ভিডিঅ' আমাকো কব বাৰু প্ৰকাশিল না এই ছাৰ আজি কেনেকুৱা মহাভাৰতো কালিৰ পৰা মহাভাৰতো অকণমান টানি টানি থকা নামা কৈ জানো কালি গৈছিল নহয় কালি মই গৈছিলোঁ হ'ল সোৱাদকণহে খালি বৰ বিশেষ হেৰি কৰিব পৰা নাই অকণমান মুভমেণ্ট হৈছে নি অকণমান এনেই হাতে টানি কথা আগতকৈ যেনিবা শব্দ দুই এটা বেছিকৈ ফুটিছে কান্দিছে
কৈছিল কালি মানে কান্দিবলৈ ধৰিলে কি হ'ল তাৰপিছত ভাল হ'ব কথাটো ক'ব নোৱাৰিলো ভিডিঅ' বনবাস হৈছে বনবাস হৈছে কিন্তু ওপৰলৈ আৰু লগত কৈছে সংস্কৃতিৰ প্ৰতীক ভিতাদেৱী ৰামচন্দ্ৰক যদি আমি সভ্যতা বুলি ধৰি লওঁ তেতিয়াহ'লে ভিতাদেৱীক আমি সংস্কৃতি বুলি ধৰি ল'ব পাৰোঁ এতিয়া সভ্যতা আৰু সংস্কৃতি একত্ৰিত হৈ ভাৰতবৰ্ষক সভ্যতাৰে নতুন সভ্যতাৰে ধাৱমান কৰিছে সেইবাবে দক্ষিণৰ ফালে যি অনাৰ্যসকল আছিল দ্ৰাবিড়সকল আছিল সেই দ্ৰাবিড়সকলে ভাৰতবৰ্ষৰ আৰ্য সভ্যতা তেতিয়ালৈকে ভূভা পোৱা নাছিল কিন্তু ৰামচন্দ্ৰৰ সেই বনবাসে সেয়া সম্ভৱ কৰি তুলিছে ৰামচন্দ্ৰ গৈ যেতিয়া তাত মধ্য প্ৰদেশৰ ফালে তাত বসবাস কৰিছে তেতিয়া তাত যিসকল ঋষিমুনি আছে যিসকল সভ্যতাৰ ফালে অগ্ৰসৰ হোৱা অধ্যয়ন পুষ্ট ব্যক্তি আছে তেওঁলোকক লগ কৰিছে এইটো এটা এনেকুৱা কথা যে আমি কোনোবা এখন অনুন্নত ঠাইত কি কৰিব লাগিব প্ৰথমতে আমি শিক্ষা বিস্তাৰ কৰিব নোৱাৰিম লাহে লাহে কৰিব লাগিব সেই ঠাইখনত কোনকেইজন লোক সভ্যতা বিস্তাৰত আগ্ৰণুৱা আৰু কোনকেইজন শিক্ষিত লোক সেই সম্পৰ্কে আমি জানি লৈ তেখেতসকলক বিচাৰি উলিয়াই তাৰ পাছত তেখেতলোকৰ দ্বাৰাহে আমি বাকীসকললৈ সম্প্ৰসাৰিত কৰিব পাৰোঁ শিক্ষা সেইদৰে ৰামচন্দ্ৰৰ সেই কৌশল আছিল তেওঁ সেই জ্ঞানপুষ্ট ঋষিমুনিসকলৰ লগত আলোচনা কৰি ধীৰে ধীৰে দক্ষিণৰ ফালে তেওঁ সভ্যতাৰ মানে আৰ্য সভ্যতা বিস্তাৰিত কৰে আৰু এদিন দক্ষিণৰ ফালে একেবাৰে দক্ষিণৰ ফালে লংকা লংকাৰ ফালে ৰাৱণৰ ৰাজত্ব কিন্তু সেইফালেও অনাৰ্যসকলৰ বসবাস অতি ঘন আছিলে কেনে সীতাদেৱীক এদিন শৰণ কৰি লৈ গৈছে লংকেশ্বৰে আৰু সংস্কৃতিক যেতিয়া লৈ গ'ল সংস্কৃতিক বিচাৰি সভ্যতা যায় সভ্যতাই যায় সংস্কৃতিক বিচাৰি আৰু সংস্কৃতিয়ে সভ্যতাৰ লগত সদায় একাত্ম হ'ব বিচাৰি সংস্কৃতি যেতিয়া গ'ল সেই সময়ত ৰামচন্দ্ৰই দুলংঘ সেতু নিৰ্মাণ কৰি সংস্কৃতিক বিচাৰি উদ্ধাৰ কৰিছে মই চমুকৈ কৈছোঁ আৰু সীতা দেৱীক উদ্ধাৰ কৰিছে তাত ৰাৱণ অৰ্থাৎ অনাৰ্যৰ বিনাশ ঘটিছে আৰু আৰ্য সভ্যতাৰ যি মনোভংগী স্বৰূপ বিভীষণক ৰাজ্য স্থাপন কৰি ৰাজ্য বিধৈ আহিছে এই ভাৰতবৰ্ষৰ সভ্যতাৰ সেই জাগৰণ তেতিয়াৰ পৰা এতিয়ালৈকে এডাল সোণালী সাঁকোৰ দৰে ইয়াৰ তিষ্ঠি আছে আজি যিখন গ্ৰন্থ অলপতে উন্মোচন হ'ল সেই পুৰাণ কাহিনী এই পুৰাণ কাহিনী আমাৰ আছে 18খন পুৰাণ আটাইখিনি পুৰাণৰ নাম মই উল্লেখ কৰিব নোৱাৰিম তো গৰুড় পুৰাণ শ্ৰীমদ ভাগৱত পুৰাণ ব্ৰহ্ম পুৰাণ এনেকৈ কৰি 18খন পুৰাণ এই পুৰাণৰ ভিত্তি প্ৰণেতা পঠাকুৰ দেউতাই জানিব তাৰ ভিত্তি শ্ৰীমদ ভাগৱত শ্ৰীমদ ভাগৱতক ভিত্তি কৰি যি 18 পুৰাণ ৰচনা কৰিলে সেই 18 পুৰাণৰ আছে তাত্বিক গভীৰ আৰু কঠিন তত্ত্ব সেইখিনি আমি গোটেইখিনি আয়ত্ত কৰিব একেকোবে নোৱাৰোঁ কিন্তু এই কিতাপখনে পুৰাণ কাহিনী কিতাপখনে মই ইয়াৰ পাণ্ডুলিপিটো চকু ফুৰাইছিলোঁ
এই পুরাণ কাহিনী গ্রন্থখনে আমাক এনেকুৱা কৰিছে যে এখন হেণ্ডবুকৰ নিচিনা। এতিয়া গ্রন্থ পঢ়িলে, পাঠ্যপুথি পঢ়িলে আমি যেনেকৈ তাৰ সাৰাংশ পাবলৈ হাবাথুৰি খাওঁ, তেনেদৰে এই পুরাণ কাহিনী গ্রন্থখনে আমাক অতি আয়কতে এই বিশাল কাহিনী সাৰাংশ দান কৰিছে। তাত মই চালোঁ যে পুৰাণৰ যিখিনি কাহিনী, এই কাহিনীখিনি কিছুমান নতুন নতুন তথ্য যিবিলাক আমি বিচাৰি পোৱা নাই, মই যে জনা নাই, সেইখিনি বৰঠাকুৰ দেউতাই নজনা কথাই আৱিষ্কাৰ কৰি আমালৈ এইখিনি এৰি দিছে আৰু এইটো এটা ডাঙৰ আৱিষ্কাৰ হৈছে। এই গ্ৰন্থখনৰ পৰা যিসকল এই পুৰাণ হেভি বা পুৰাণ কাহিনী জানিবলৈ বিচৰা, আনকি ছাত্ৰ ছাত্ৰীসকল যিসকল উদীয়মান, তেওঁলোকৰ উপকাৰ এটা হ'ব বুলি মই খাটাংকৈ ক'ব পাৰোঁ। এতিয়া এইখিনি কিয় কৰিছে এই উন্মোচক ছাৰে কৈছে তাৰ ওপৰত মই একো ক'ব নোৱাৰোঁ, যে এইটো এটা সাহিত্য, সাহিত্যৰ যিটো শক্তি সেইটো বিজ্ঞানেও বিজ্ঞানৰ লগতো তুলনা হ'ব পৰা নাই, বিজ্ঞানৰ লগত অতুলনীয়, তুলনা নহয়। যিটো বিজ্ঞান আৰু আধ্যাত্মিকতা বা কলা সৌন্দৰ্য, এই ইয়াত দুটা কথা আছে যে আমি বিজ্ঞানক গ্ৰহণ কৰিবই লাগিব। আধুনিক যুগৰ যান্ত্ৰিক সভ্যতাত আমি আগবাঢ়ি গৈছোঁ, সেইবাবে বিজ্ঞান আমাৰ সহায়ক দৈনন্দিন জীৱনৰ বা দৈনন্দিন জীৱনৰ বা সমগ্ৰ জীৱনৰ প্ৰতি খোজতে বিজ্ঞান আমাৰ সহায়ক হৈ পৰিছে। কিন্তু কেৱল বিজ্ঞান বিজ্ঞান, আধুনিক মানুহে গম পাইছে কেৱল বিজ্ঞান বিজ্ঞান কৰি থাকিলেই কেৱল বিজ্ঞানৰ স্পৰ্শ কৰি থাকিলেই বিজ্ঞানৰ সম্বন্ধ কেৱল সংগত, কিন্তু আধ্যাত্মিক সাহিত্য, সংগীত, ভাস্কৰ্য, স্থাপত্য, চিত্ৰকলা, এই সুকুমাৰ কলাৰ সম্বন্ধ হৃদয় আৰু বিজ্ঞান, হৃদয় আৰু মনোভাৱ, হৃদয় আৰু মনোভাৱ কৰি আমি তাৰ পৰা মানুহখিনি আকলন কৰোঁ, এটা উন্নত বাতাৱৰণ সৃষ্টি কৰিব প্ৰাৰ্থনা আমাৰ বাবে হ'ব গ্ৰহণযোগ্য আৰু সেইবাবে আমাৰ এতিয়া গ্ৰন্থ সম্পৰ্কে আৰু এষাৰ কথা ক'ব বিচাৰোঁ যে এজন লেখকে গ্ৰন্থই কি কৰিছে, এজন লেখকৰ কথা কৈছে, মই নিজে কোৱা কথা নহয়, যিখন ঘৰত কিতাপ নাই সেইজন গ্ৰন্থকাৰ লেখক কোন আপোনালোকে জানিবই, তেখেতে কৈছে ক'লে যে যিখন ঘৰত কিতাপ নাই সেইখন ঘৰ বন্ধ কোঠাৰ দৰে, খিৰিকী আৰু দুৱাৰ নোহোৱা বন্ধ কোঠাৰ দৰে, বন্ধ কোঠালৈ পোহৰ যাব নোৱাৰে, বতাহ যাব নোৱাৰে, বতাহ আৰু পোহৰবিহীন ঘৰখন ঘৰ হৈ থাকিবনে, অৰ্থাৎ মনৰ দুৱাৰ খিৰিকী মুকলি কৰিবলৈ আমি গ্ৰন্থৰ আশ্ৰয় লওঁ, দূৰ দূৰণিলৈ দৃষ্টি প্ৰসাৰিত কৰিব পাৰোঁ। সেই লেখকজন হৈছে অসমীয়া সাহিত্যৰ প্ৰখ্যাত লেখক, লেখক জানিব হোমেন বৰগোহাঁয়ে কৈছে মন্ত্ৰ নহয় যিখন ঘৰত কিতাপ নাই সেইখন কেনেকুৱা ঘৰ সেইটো, আৰু এজন দুজন বৃদ্ধৰ কাহিনী, সেইটো মানে আপোনালোকেও জানিব যে গাঁওবিলাকত চহৰৰ উপকণ্ঠত কিছু লোক বৃদ্ধ অৱস্থাত লোক আছে, বৃদ্ধ বৃদ্ধা দুজন বুঢ়া মানুহৰ কথা এটা কাহিনী আছে, যে আমি যদি যাওঁ কোনোবা এজন বৃদ্ধ লোকৰ ওচৰলৈ, তেওঁ কিতাপ পঢ়ে, কিতাপ বাতৰি কাকত কিতাপ কাম বন কৰে, এইবিলাক চবখিনি কৰে আৰু অধ্যয়নৰ লগতো সম্বন কৰে, তেতিয়া যদি কওঁ ফুৰা দিওঁ, আমি যদি উপস্থিত হ'লোঁ ফুৰা দিওঁ ভালনে আপোনাৰ, অঁ ভাল ভাল আনন্দ মনে তেখেতে ক'ব, ভাল ভাল আহাচোন বাবা বা বাবা বহাচোন ইয়াত যি বুলি কয়, এইটো মই প্ৰায় নতুন কথা এটা পাইছোঁ, কি হৈছে
Control,